গোটেই অসমবাসী আর গুৱাহাটীবাসীক ধন্যবাদ জ্ঞাপন কৰিছো যে যোৱা 15 তাৰিখৰ যিখন মেচ হৈ গ'ল তাত আমাক ট্রেফিকর রুলস রেগুলেশন মানাই চলাত আমাক গুৱাহাটীবাসী রাইজে বহুত সহায় করলে, তার কারণে প্রথমতে মই আই এম গ্রেটফুল টু এভরি ওয়ান। যেটো আমার অহা কাইলে খেলখন হব আর এইখন বহুত অলরেডি কৈছে বহুত আকর্ষণীয় এখন গেম আছে, আর আমি আশা করা মতে ইয়াতে মানুহৰ সংখ্যা যোৱাবাৰতকৈ অলপ বেছি হব পাৰে। ইয়াত অলরেডি টিকেটৰ বেছিকৈ যোৱাবাৰতকৈ বেছি সংখ্যক বিক্রি হৈছে এতিয়ালৈকে। সো রুলস এন্ড রেগুলেশন একেই আছে, কিন্তু তাৰে এটা মাজত মই এটা অনুরোধ কৰিছোঁ আপোনালোকৰ থ্ৰুৰি সকলোকে, যিখিনি কমার্সিয়াল গুডস আছে, সিক্স হুইলাৰ, মোৰ দেন সিক্স হুইলাৰ বা স্লো মুভিং ভেহিকেলস যিখিনি কমার্সিয়াল আছে, সেইখিনি আমি আগৰ নিচিনাকৈ যোৱাবাৰ যিটো ৰাস্তা আমি বন্ধ কৰিছিলোঁ সেই একেখিনি ৰাস্তাতে থাকিব। আৰু তাৰ লগত আনুষাঙ্গিকভাৱে যিখিনি আমাৰ কানেক্টিং ৰোড আছে সেই ৰোডখিনিটো আমাৰ কমার্সিয়াল গুডস এইমাত্র এইকাৰণে বন্ধ কৰা হৈছে যে যিখিনি ৰাইজ ইয়ালে উপভোগ কৰিব আহিব তেওঁলোকৰ যেন কোনো ধৰণৰ অসুবিধা নহয়। আৰু যিটো আপোনাৰ এ কে দেৱ ৰোডত যিটো লখৰা ফালৰ পৰা আহিব তাতো আমি কমার্সিয়াল গুডস বন্ধ কৰিছোঁ। আৰু যিখিনি গাড়ীৰ পাছেছ থাকিব সেই পাছেছখিনি আইডাৰ তেওঁলোকে ৰোলিং মিল ফিল্ডত ৰাখিব পাৰিব, নতুবা তেওঁলোকে আমি যিখিনি ইয়াৰ মাৰ্ক কৰা পাৰ্কিং স্পেচ আছে তাত ৰাখিব পাৰিব। তেনেধৰণে যিটো ৰাস্তা আপোনাৰ আৰ্য নগৰৰ পৰা আহিছে টুৱাৰ্ডছ লখৰা ফালে সেইটো আছে, এইটো কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাথাকিব। স্লো মুভিং ভেহিকেলছ বা কমাৰ্চিয়েল গুডছৰ ভেহিকেলৰ মুভমেণ্ট থাকি ষ্টপ থাকিব, বাকী যিখিনি নৰ্মেল পাব্লিক বা যিখিনি মানুহ অহা যাব তাত কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাথাকিব। 4:30 বজাৰ পৰা বৰ্ষা পৰা যিটো ৰাস্তা তাৰমানে কুলো বসুমতাই যিটো ৰাস্তা বৰ্ষা পৰা টুৱাৰ্ডছ ধীৰেণপাৰা আৰু ধীৰেণপাৰা পৰা টুৱাৰ্ডছ বৰ্ষাপাৰা তিনিআলিলে সেইটো কমপ্লিটলিভাৱে চব গাড়ীৰ কাৰণে বন্ধ থাকিব, একচেপ্ট যিখিনি কাৰ পাছেছ আছে ইনচাইড দি ষ্টেডিয়াম ৰাখিব পৰা যিখিনি কাৰ পাছেছ আছে সেইখিনি গাড়ীয়ে অহা যোৱা কৰিব পাৰিব। সেইখিনিয়ে হৈছে বিশেষ হেৰি, আগতে আমি টাইমটো আগত কৰিছিলোঁ অলপ, এতিয়া পিছুৱাই অলপ দেৰিকৈ কৰাই দিছোঁ আমি গাড়ী। এইটো 4:30 বজাৰ পৰা কোনো ধৰণৰ অল কমাৰ্চিয়েল গুডছ সেইখিনি আৰু ন অল কমাৰ্চিয়েল 3:30 আৰু বাকীখিনি গাড়ী 4:30 পৰা ব্লক কৰা হ'ব। ইয়াৰ পৰা আপোনালোকক মই এটা অনুৰোধ জনাইছোঁ, যিখিনি স্পেক্টেটৰ্ছ আহিব তেওঁলোকক আপুনি আফটাৰ 4 PM এইটো ব্লক কৰি দিম, তেওঁলোক অন ফুট আহিব পাৰি লাগিব। আৰু আগৰবাৰৰ নিচিনাকৈ আমি যিখিনি পাৰ্কিং স্পেচ দিছোঁ অলমষ্ট আমি 1400 বা 1500 মান LMB পাৰ্কিং স্পেচ দিছোঁ, সেইখিনি তেওঁলোকে বিভিন্ন জেগাৰ আগতে কোৱাৰ নিচিনা সেই জেগাত তেওঁলোকে গাড়ীখিনি ৰাখিব পাৰিব। আৰু এই থ্ৰুৰে আপোনালোকক অনুৰোধ জনাইছোঁ আমাক সহায় কৰক, আপোনালোকে খেলখন যাতে সুচাৰুৰূপে আমি পৰিচালনা কৰিব পাৰে ACA, আৰু এইটো কাৰণে যাতে কোনো ধৰণৰ গুৱাহাটীবাসী ৰাইজৰ যাতে কোনো অসুবিধা নহয় সেইটো এটা আহ্বান জনাইছোঁ আপোনালোকৰ থ্ৰুৰে। আৰু যিখিনি ৰেষ্ট্ৰিকশ্যন মই আপোনালোকক ক'লোঁ এই ৰেষ্ট্ৰিকশ্যনখিনি কোনো ধৰণৰ প্ৰযোজ্য নহ'ব ইমাৰ্জেঞ্চি ভেহিকেলৰ ক্ষেত্ৰত, স্কুল বাছৰ ক্ষেত্ৰত বা আদাৰ যিখিনি ধৰক লোকেল চিটিজেন্স থাকিব ইয়াৰ ৰেচিডেঞ্চখিনি তেওঁলোকৰ কোনো অসুবিধা নহয়। আৰু যদি কোনোবা বেমাৰী মানুহ আনে মেডিকেলিলে সেইখিনিত আমি এইটো ইম্প'জ নকৰোঁ। আৰু যদি আপোনালোকে কিবা জানিব লগা আছে মোক সুধি ল'ব পাৰে, আৰু আদাৰৱাইজ মই প্ৰেছ মিটটো আপোনাৰ কপি এটা আপোনালোকৰ লগত অৰ্পণ কৰিম, ধন্যবাদ। আমাৰ হাতত পোৱা খবৰ মতে প্ৰায় বহু প্ৰায় সংখ্যক টিকেটেই শেষ হৈ গৈছে, 90% প্লাছ টিকেট ইতিমধ্যে শেষ হৈ গৈছে। শ্বাহৰুখ খান যিটো মানে KKR টীমৰ লগত শ্বাহৰুখ খান যদি আহে সেইটো KKR তেওঁলোকে এইটো গোটেই বস্তুটো চায়, আৰু এইটোত আমাৰ কোনো কৰিবলগীয়া নাথাকে বা আমাৰ হাতত তেনেকুৱা কোনো তথ্যও নাহে, কিন্তু এতিয়ালৈকে আমি গম পোৱা নাই, সেইটো তেখেতসকলে গম পাব। কিন্তু হয়তো শ্বাহৰুখ খান আহিব, আমি বা আহিব বুলিও ক'ব নাহিব কি কৈছে, মই আমাৰ DCP ডেপিটক দিছোঁ, তেনেকুৱা ধৰণৰ কিবা কথা আছে যদি জনাব। চ' এইটো কথা আমাৰ ৰিগাৰ্ডিং মিষ্টাৰ খানৰ কথা এইটোৱে কৈছোঁ, মই এতিয়ালৈকে আমাৰ ওচৰত কোনো ধৰণৰ এনেকুৱা ইনফৰ্মেশ্যন অহা নাই তেখেতৰ মুভমেণ্টৰ। আৰু যদি তেখেতৰ কিবা মুভমেণ্টৰ আমি খবৰ পাওঁ অভিয়াছলি এইটো আসাম ক্ৰিকেট এছ'চিয়েশ্যনেও পাব, তেওঁ লগে লগে আপোনালোকক অৱগত কৰা হ'ব।